ৰাজ্যত বসবাস কৰা চাহ জনগোষ্ঠীৰ লোকসকলক শীঘ্ৰেই জনজাতিৰ মৰ্যাদা প্ৰদান কৰিব লাগে বুলি দাবী উখাপন কৰিছে ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত চোৰেনে টুইটযোগে ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত চোৰেনে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক তীৱ সমালোচনা কৰিছে তেওঁক কৈছে যে চাহ জনগোষ্ঠীৰ লোকসকলক অসমত শোষিত বঞ্চিত কৰিছে আৰু তেওঁলোকৰ দীৰ্ঘদিনৰ যি দাবী জনজাতিকৰণৰ মৰ্যাদা ইয়াৰ পৰাও বঞ্চিত কৰিছে বুলি ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে আৰু শীঘ্ৰেই চাহ জনগোষ্ঠীৰ লোকসকলক জনজাতিৰ মৰ্যাদা প্ৰদান কৰিব লাগে বুলি দাবী উখাপন কৰিছে ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত চোৰে আমাৰ লগত আছে চাহ জনজাতি ছাত্ৰ সন্থাৰ শোণিতপুৰ জিলা সমিতিৰ সভাপতি আমি পোনে পোনে তেওঁলোকৰ সৈতে কথা পাতিম যিহেতু এই বিষয়টোক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে চৰ্চা চলিছে কি ক'ব এই প্ৰসংগত ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰীয়ে ৰাজ্যৰ মুখ্যমন্ত্ৰীক সমালোচনা কৰিছে আৰু জনজাতিকৰণ প্ৰদান কৰিব লাগে বুলি দাবী উঠাব নিশ্চয়কৈ চাহ জনজাতিৰ যি অসমত বসবাস কৰা আমাৰ লোকসকল আছে তেখেতসকলৰ যি বৈশিষ্ট্য যাৰ কাৰণে বৈশিষ্টসমূহক লৈ আজি বহু বছৰৰ পৰা দাবী জনাই অহা হৈছে যে অসমত বসবাস কৰা প্ৰতিগৰাকী প্ৰতিটো আমাৰ নাগৰিকে চাহ জনগোষ্ঠীৰ ৰাইজে যাতে নিজৰ যি বৈশিষ্ট্যৰ আধাৰত তেখেতসকলে জনজাতিকৰণ মৰ্যাদা পাব লাগে আৰু আমাৰ অসম স্বাস্থ্য ছাত্ৰ সন্থাই দীৰ্ঘদিনা এটা দাবীৰে এয়া বিভিন্ন কাৰ্যসূচী ৰূপায়ণ কৰি থকাও হৈছে ত' তাৰ মাজতে ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত চৰণ ডাঙৰীয়াই অসমৰ মুখ্যমন্ত্ৰী চৰ্দাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ তেখেতে পত্ৰ প্ৰেৰণ কৰিছে যে অসমত বসবাস কৰা চাহ জনজাতিৰ লোকসকলক জনজাতিৰ মৰ্যাদা দিব লাগে সেয়াক আদৰণীয় বিষয়ে আমি ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এই পদক্ষেপক আমি আবেদন জনাইছোঁ আৰু বিশেষকৈ বিষয়টো অতি গুৰুত্ব সহকাৰলৈ অসমৰ মুখ্যমন্ত্ৰী মহোদয়ে এই সমস্যাটো সমাধান কৰিব লাগে বুলি আমি আশাবাদী আৰু ইয়াৰ উপৰিও অন্য ৰাজ্যৰ পৰা যে জলজাতিকৰণ মৰ্যাদা প্ৰদান কৰিব লাগে সেই বিষয়টো তেখেত মানে বিষয়টো এটা কিন্তু এই সময়ত এটা নিশ্চয় এটা গুৰুত্বপূৰ্ণ বিষয় হিচাপে পৰিগণিত হৈছে অসমত এটা সকলোফালে এটা প্ৰতিক্ৰিয়া এটা হৈছে যে অসমত বসবাস কৰা স্বাহজনিত লোকসকলৰ বাবে অন্য ৰাজ্যৰ এগৰাকী মুখ্যমন্ত্ৰীয়ে আপীল কৰিবলগা হৈছে অথচ অসমত বসবাস কৰা প্ৰতিটো আমাৰ সমাজৰ বা দল সংগঠনে ইয়াত দীৰ্ঘদিন ধৰি জনজাতিকৰণৰ মৰ্যাদাৰ কাৰণে দাবী জনাইছে তাৰ লগতে সিহঁতাকৈ মুখ্যমন্ত্ৰী হিমন্ত ডাঙৰীয়াও ঝাৰখণ্ডৰ তেখেতক আপীল কৰিছে তো বিষয়টো অসমত এক মানে বিষয়টো যথেষ্ট গুৰুত্ব এটা আছে অসমত যথেষ্ট সংখ্যক চাহ জনগোষ্ঠীৰ লোক আছে আৰু যথেষ্টখন চাহ জনগোষ্ঠীৰ লোকৰ ভোটাৰে যিকোনো চৰকাৰ ইয়াত মানে চৰকাৰ গ্ৰহণ কৰি চলায় তেনেক্ষেত্ৰত এই মূ মূল যি সৰ্বাধিক ভোটাৰ থকা জনজাতিটোৰ প্ৰধান সমস্যাই হ'ল জনজাতিকৰণ আৰু প্ৰতিটো দল সংগঠনৰ এয়াই এক মুখ্য উদ্দেশ্য আগত লৈ দল সংগঠন কৰি আহিছে আৰু এইটো অতি গুৰুত্বপূৰ্ণ কথা আমি আশা কৰিছোঁ বিষয়টোত অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই সোনকালে সমস্যা এই সমস্যাটো সমাধানৰ ক্ষেত্ৰত লৈ লৈ যাব আৰু আমাৰ যি পিছপৰা জনগোষ্ঠীটোৰ যি সাংবিধানিক যি অধিকাৰ যে পিছপৰা জনগোষ্ঠীসমূহক এটা আৰক্ষণৰ যোগেদি এটা মানে উন্নতিৰ শিখৰ লৈ যোৱা যি প্ৰচেষ্টা সেই সংবিধান যি নিয়ম সেই নিয়ম পালন কৰিব বুলি মই আশাবাদী নিশ্চয়কৈ জনজাতিকৰণৰ যি দাবী এই দাবীৰ ন্যায়তা আছে বুলি হেমন্ত চোৰেণে যি প্ৰকাশ কৰিছিল ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু শীঘ্ৰেই এই জনগোষ্ঠীক জনজাতিৰ মৰ্যাদা প্ৰদান কৰিব লাগে বুলি যি পত্ৰ প্ৰেৰণ কৰিছে এই বিষয়টোত আঠ চাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু হেমন্ত চোৰেণৰ যি পদক্ষেপ এই পদক্ষেপক আদৰণি জনাইছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ